চিকিৎসক নহয় যেন ভগৱান। খবৰ পাই দুৰ্গম পাহাৰত নিজে গৈ প্ৰসৱ কৰালে চটফটাই থকা প্ৰসূতিক। এইজন মৰিগাঁও বঘৰা ৰাজ্যিক চিকিৎসালয়ৰ চিকিৎসক ডক্টৰ অমৰজ্যোতি ডেকা। মৰিগাঁৱৰ বঘৰাৰ এখন দুৰ্গম পাহাৰ চটাই পাহাৰত বসবাস কৰে কেইবাটাও দৰিদ্ৰ পৰিয়ালে। আৰু বৃহস্পতিবাৰে হঠাৎ এগৰাকী প্ৰসূতি ঘৰত চটফটাই থকাৰ খবৰ লাভ কৰি বঘৰা চিকিৎসালয়ৰ চিকিৎসক অমৰজ্যোতি ডেকাই লগত এটা চাৰিজনীয়া দল গৈ প্ৰসৱ কৰায় আৰু তাৰ পাছত চাঙত সুমুৱাই প্ৰসূতিগৰাকী বঘৰা চিকিৎসালয়লৈ লৈ আনে। ইয়াৰ পূৰ্বেও চিকিৎসকগৰাকীয়ে বানপানীৰ সময়ত এনেদৰে প্ৰসূতি প্ৰসৱ কৰাইছিল। দুৰ্গম অঞ্চলত আপুনি নাই, গোটেই প্ৰক্ৰিয়াটোক আমি যদি কওঁ, এজন স্বাস্থ্য বিভাগৰ সেনানী নহয়, এজন সাধাৰণ আমি মানৱ হিচাপে যদি কওঁ, এই গোটেই প্ৰচেষ্টাটোক আমি মানৱতাৰ জয়গান গোৱা এটা প্ৰচেষ্টা হৈছে বুলি ক'ম। ইয়াত কেৱল মাত্ৰ চিকিৎসাকৰ্মীয়ে নহয়, এজন নোৱাবৰ ডেকা, তেওঁ এজন জ্যেষ্ঠ ব্যক্তি, তেখেত যদিও বৃত্তিগতভাৱে খেতি বাতিৰ উপৰিও টমটম চলায়, তেখেতেও আমাক গোটেই প্ৰক্ৰিয়াটোত সহায় কৰিছিলে। তাৰপিছত টিংকু ডেকা, তেখেতেও আমাক সহায় কৰিছিলে। আমি যদি এতিয়া ঘটনাটোৰ ক্ষেত্ৰত চাওঁ, সেই মহিলাগৰাকীৰ এইটো 4 নম্বৰ গৰ্ভৱতী অৱস্থা আছিলে। তেওঁলোকৰ এইটো এটা ফেমিলি প্লেনিঙৰ মিছ হৈ হোৱা এটা নিচিনা আছিলে, তেওঁলোক এৱাৰ হৈও এৱাৰ নোহোৱা নিচিনা এটা কাহিনী। আমাৰ ডকুমেণ্টছ অনুসৰি পৰীক্ষা নিৰীক্ষা কৰি তেওঁৰ ডেট আছিলে 17 ডিচেম্বৰতহে, আজি 1 তাৰিখে হৈছে। সেই হিচাপত আমাৰ এটা মাইক্ৰ' বাৰ্থ প্লেনিং বুলি এটা কনচেপ্ট এটা থাকে। দুৰ্গম অঞ্চলত বাস কৰা প্ৰসূতি মাতৃকেইগৰাকীক আমি আগতীয়াকৈ হস্পিটেলত আনি সময় হ'লে আমি ডেলিভাৰী কৰিব পাৰিম। কিন্তু এইটো সেইখিনি সময় যিহেতু হোৱা নাছিলে, অলপ আগতে তেওঁলোকৰ বিষ হৈ গ'ল। আমাক যেতিয়াই খবৰ কৰিছে, আমি 4:00 বজাৰ পৰা 5 বজাৰ ভিতৰত গম পাইছোঁ। আৰু ANM, আশা, GNM, মই ডক্টৰ নিজে আৰু ফাৰ্মাচিষ্টগৰ যিখিনি মেডিচিন লাগে গোটেইখিনি আমাক দি দিছে। আমি যিখিনি ঠাইলৈ নিজৰ গাড়ীখন বা স্কুটিখন লৈ যাব পাৰিছোঁ গৈছোঁৱেই। তাৰপিছত পাহাৰৰ 1 কিলোমিটাৰ বা 1.5 কিলোমিটাৰ এৰিয়া আমি খোজকাঢ়ি গৈছোঁ। তাৰপিছত প্ৰসূতিগৰাকীক যিখিনি আমি তাতে কৰিব পাৰোঁ, ফুলটো যিহেতু ওলোৱা নাছিলে, আম্বিলিকেল কৰ্ডটো কাটি আমি ফুলটো উলিয়ালোঁ। তেখেতৰ অলপ প্ৰেচাৰটো কম আছিলে, আমি ট্ৰিটমেণ্ট কৰাৰ পিছত লাইনলৈকে আহিলে। সেই গোটেইখিনি কৰাৰ পিছত মোৰ মনত এটা কথা আছিলে, অলৰেডি তেওঁলোকৰ এটা ইনফেকশ্যন বা ছেপচিছ হোৱাৰ সম্ভাৱনা হয়তো আছে, বা বেবীটোৰ ভেকচিনেশ্যনৰ কথা আছে, মাকগৰাকীৰ ভিতৰত আকৌ লেতেৰা জাম আছে নেকি, ব্লিডিং, য'ত PPH বা ব্লিডিং হোৱাৰ চান্স থাকিব পাৰে। গতিকে কেনেকৈ আনিম সেইটো আমাৰ কাৰণে এটা ডাঙৰ কথা আছিলে। গতিকে আমি বিধি স্বাস্থ্যৰ ফালৰ পৰা বিধিসন্মত হয়নে নহয় ক'ব নোৱাৰোঁ, কিন্তু যেতিয়া জীৱন বচোৱাৰ কথা আহে, আমি সন্মুখত যি পাওঁ প্ৰকৃতিৰ নিয়ম, তাকে আমি সহায় ল'ব লগা হয়। তেতিয়া তেওঁলোকৰ এখন জাল আছিলে, সেই জালখনকে আমি 4 তৰপীয়া কৰি তাৰ ওপৰত মৰাপাটৰ বস্তা, তাৰপিছত চাদৰৰ এখন লেয়াৰ, তাৰপিছত কম্বল, এনেকৈ কৈ মহিলাগৰাকীক ধুনীয়াকৈ আমি খুৱাই, আৰু ককাৰ তাৰপিছত কম্বল, এনেকৈ কৈ মহিলাগৰাকীক ধুনীয়াকৈ আমি খুৱাই, আৰু কঁকালৰ এই পাৰ্টটো যাতে তললৈ ভৰত হাউলি নাযায়, আমাৰ স্বৰ্ণ বাইদেউ আৰু GNM পম্পী বৰদলে কি কৰিছে, চাদৰ এখনকে এই পাৰ্টটোত বিশেষকৈ মাৰি তেওঁলোকেও ধৰি আহিছে। আৰু আমি কান্ধত লোৱা নাই, কাৰণ হাইট ঘপককৈ পৰি যাব পাৰে, সেনেকুৱা কণ্ডিশ্যনৰ প্ৰতি লক্ষ্য ৰাখি আমি মানে এনেকুৱা ষ্টেজতে লৈ আনিছোঁ। কিন্তু সেনেকুৱা একো দুৰ্ঘটনা নহ'ল। অনাৰ পিছত মোৰ গাড়ীখনতে তেখেতক হস্পিটেললৈকে লৈ আনিলোঁ। 108খন গৈ পাইছিল যদিও তালৈকেতো নোৱাৰিলে, গতিকে মই হস্পিটেলৰ ওচৰতে ৰখিবলৈ দিলোঁ। আৰু আমি হস্পিটেলত গোটেইখিনি ইনিচিয়েল ট্ৰিটমেণ্ট, ভেকচিনেশ্যন, বেবী যি পাব লাগে নালাগে আমি গোটেইখিনি কৰি মৰিগাঁও চিভিলৰ ডক্টৰ চিন্ময় বৰুৱা ছাৰ তেখেতৰ লগত কথা পাতি, যিহেতু আমি ছেপচিছৰ এংকুলটো আছে, বেবীটোৰ ক্ষেত্ৰত জণ্ডিছৰ সেই পাৰ্টটো আমি চাব লাগিব, আমি তেওঁলোকক বুজাই এওঁলোকৰ লগত কানেক্ট কৰি আমি পঠিয়াই দিলোঁ। বেবী আৰু মাক দুয়োজনী বৰ্তমান সুস্থ অৱস্থাতে আছে। আৰু এই গোটেই প্ৰক্ৰিয়াটোত আমাৰ এটা স্বাস্থ্য বিভাগৰ সংঘবদ্ধ, লগতে ৰাইজৰ যোনটো আমাৰ যিকোনো কামতে জনসমৰ্থন বা জনভাগিদাৰী বুলি যোনটো শব্দ পোৱা যায়, সেইটোৰ কাৰণে হৈছে বুলি ভাবোঁ। আৰু এজন চিকিৎসক হিচাপে আমি বিভিন্ন কাম কৰি থাকোঁ, তাৰে এনেকুৱা ধৰণৰ এটা কাম কৰিবলৈ পায়, মই নকওঁ যে সাংঘাতিক মাৰ্ভেলাছ আমি এক্সট্ৰা অৰ্ডিনেৰী কাম কৰিছোঁ। নিত্য নৈমিত্তিক কামৰে আমি যদি অন্য এটা উপাংশ এটা অন্য দিশত স্পৰ্শক হিচাপে আঁকিব বিচাৰোঁ, এটা বৃত্তৰ এটা বিন্দুত আমি যেনেকৈ আঁকিব পাৰোঁ, সেনেকুৱা এটা দিশেৰে মই ভাবিবলৈ বিচাৰিম। আৰু আজি মানৱতাৰ জয় হৈছে, মই তাকেই ক'ব বিচাৰিছোঁ।
মৰিগাঁৱৰ পৰা সুব্রত কুণ্ডু, ৰিপৰ্ট নিউজ নেক্সট।